হেল্ল বন্ধুসকল, কি খবৰ আপোনালোকৰ? আজি মই ফাৰ্ষ্ট টাইম এটা ৰোজ থকা কেক এটা ট্ৰাই কৰিছোঁ। আৰু মই বেকাৰ নহয় প্ৰফেচনেল, মই এটা নন বেকাৰ। তো মই কিমানখিনি পাৰিছোঁ চাওঁ বলক। আৰু মই যদি ইমান ধুনীয়া নেতো দেখিছে, কেকটো বৰ এটা বেয়া নাই হোৱা। মই যদি এনেকুৱা কেক যদি বনাব পাৰিছোঁ, আপুনিও পাৰিব। কেনেকৈ বনাইছোঁ চাওঁ বলকচোন। মই ফাৰ্ষ্ট ষ্টাৰ্ট কৰিছোঁ ৰোজকেইটা আগতে বনাই ল'ম, বনাই পেলাই ফ্ৰিজত থ'ম। আৰু এইটো মই এক্সক্লুচিভলি মোৰ একদম ফাৰ্ষ্ট ট্ৰাই ৰোজৰ যিটো নোজেল, সেই নোজেলটো লৈ লৈছোঁ। আৰু মই যোগাৰ নোজেল কেনেকৈ বনায় তাৰেও ভিডিঅ' মই মোৰ চেনেলত আপলোড কৰি দিছোঁ, আপোনালোকে চাব। মই ৰোজটো কেনেকৈ বনাইছোঁ দেখাইছে, কি ধুনীয়া ৰোজ হৈছে দেখিছে, একদম ইজি হয় বনাব। আৰু মই এই কেকটো বনাবৰ কাৰণে যিখিনি ফ্লেভাৰ ইউজ কৰিম, সেই টেষ্টটো কিন্তু একদম মোৰ নিজা ক্ৰিয়েশ্যন। মই নিজে সেই টেষ্টটো উলিয়াই লৈছোঁ। ফাৰ্ষ্ট এটা চকলেট কেক বেচ লৈছোঁ। এই চকলেট কেক বেচটো কেনেকৈ বনায় সেইটো ভিডিঅ' মোৰ চেনেলত আছে, আপোনালোকে চাই ল'ব। সেই চকলেট কেক বেচটোৰ ওপৰত মই হুইপ ক্ৰীম লৈছোঁ। হুইপ ক্ৰীমটোৰ ওপৰত দি দিছোঁ অকণমান মেল্টেড ডাৰ্ক চকলেট। তাৰ ওপৰত মই দি দিছোঁ ব্লুবেৰি, যিহেতু এইটো চকলেট ব্লুবেৰি কেক, সেইকাৰণে মই চকলেটৰ ওপৰত আকৌ ব্লুবেৰি ক্ৰাছ দি দিছোঁ। মালাজৰ ব্লুবেৰি ক্ৰাছটো খুবেই ভাল হয়, টেষ্ট খুব বেছি ভাল হয়। তাৰ ওপৰত দি দিছোঁ হুইপ ক্ৰীম, আকৌ কভাৰ কৰি লৈছোঁ। আৰু মই এই কেকটো মোৰ এজনী ফ্ৰেণ্ডৰ বাৰ্থডে দিবৰ কাৰণে মই বনাইছোঁ। আৰু নিজে যেতিয়া কেক বনাই পেলাই কাৰোবাক ফ্ৰেণ্ডক বা আৰু কাৰোবাক যদি গিফ্ট দিয়া হয়, সেইটো আৰু বেছি স্পেচিয়েল হৈ যায়। আৰু ইয়াতে মই পিংক কালাৰৰ কাৰণে মই অকণ ফুড কালাৰ হুইপ ক্ৰীমত মিক্স কৰি লৈছোঁ। আৰু এই কেকটো যোনদিনাখন বনাইছোঁ বহুত গৰম আছিলে, সেইকাৰণে মানে অকণমান হুইপ ক্ৰীমটো মেল্ট হৈ যায়। সেইকাৰণে অকণমান কম কমকৈ হুইপ কৰি কৰি তাৰপিছত কেকটোত লগাই থাকিব, একেলগে বোৱা। বা অকণমান টাইমো যদি ৰ'ব লাগে, তেতিয়াহ'লে ফ্ৰিজত থৈ দিব হুইপ ক্ৰীমটো, খোলাকৈ থৈ নিদিব। এয়া মই চাকুখনেৰে যি পাৰোঁ মই মিলাইছোঁ। মোৰ তাত বহুত বেছি কেক টুল নাই, তেওঁ মই আমাৰ ঘৰৰ ওচৰত এজন দাদা আছে, তেওঁৰ পৰা মই এখন কেক টুল আনিছোঁ। চাওঁচোন কিমানখিনি সেই কেক টুলটোৱে মোক হেল্প কৰে। বৰ্তমানটো মই চাকু দিয়ে কৰিছোঁ। এইখিনি যিমান পাৰোঁ কেকটো প্লেইন কৰিব চেষ্টা কৰিম। আৰু একদম প্ৰফেচনেল টাইপ, বহুত বেছি প্লেইন কৰিব নাই পাৰা, কিন্তু মই যিটো ডিজাইন দিম সেইটোত কিন্তু এই প্লেইন হৈছে নে নাই একো গম নাপায়। এতিয়া এই কেকটোত স্মল ডট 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 ডটকৈ মই ডিজাইনটো দি দিছোঁ। তাৰপিছত মই যে ৰোজকেইটা বনাই থৈছিলোঁ, মই তিনিটা ৰোজ বনাই থৈছিলোঁ, সেই ৰোজকেইটা ইয়াতে লগাই দিম। তিনিওটা ধুনীয়াকৈ ডেকৰেট কৰিম। আৰু আপুনি এনেকৈ ঘৰত একদম চিম্পলকৈ আপুনি বাৰ্থডে কেক বনাব পাৰে, ফ্ৰেণ্ডছক গিফ্ট দিব পাৰে। আৰু মোৰ চেনেলটো হৈছে এ টু জেড এণ্টাৰটেইনমেণ্ট চেনেল। আৰু ইয়াতে আপুনি ৰেচিপিজ, ট্ৰেভেল ব্লগছ, ষ্টাইলিং টিপছ আৰু বহুত কিবা কিবি, মই বহুত কিবা কিবি শ্বেয়াৰ কৰি থাকোঁ। বহুত ইজি ইজি ৰেচিপি তাতে, সৰু সৰু টিপছ দিওঁ, যিটো দি বহুত ইজিলি বহুত টেষ্টি টেষ্টি ৰেচিপিবিলাক হৈ যায়। যদিও মই বেকাৰ নহয়, মই এইখিনি কেক বনাব পাৰিছোঁ যিহেতু আপুনিও পাৰিব। সেইকাৰণে মোৰ চেনেলটো চাই থাকিব যে মই কেনেকৈ ইমান ইজিলি ইমান ধুনীয়া কেক মই ঘৰতে বনাওঁ। ইয়াতে অ'ভেনো নালাগে, ইয়াতে বহুত বেছি ইকুইপমেণ্টো নালাগে, টুলছ নালাগে কেক বনোৱা। কেনেকৈ মই ইমান ইজিলি ঘৰতে থকা বস্তুৰে মই এইবিলাক কেকবিলাক বনাওঁ। অলপ সৰু সৰু কিছুমান স্প্ৰিংকল কেইটামান আনি লৈছোঁ, এবাৰত আনিলে বহুত দিন গুচি যায় এইবিলাক ডেকৰেট কৰিব। এয়া মোৰ কেক হৈ গ'ল। মোৰ চেনেলটো এবাৰ চেক কৰিব, যদি কণ্টেণ্টবিলাক ভাল লাগে প্লিজ লাইক, ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিব। আৰু এই কেকটো এতিয়া মই মোৰ ফ্ৰেণ্ড, ইয়াতে নাম লিখা আছে, তাইৰ বাৰ্থডেত ছাৰপ্ৰাইজ দিম গৈ পেলাই নিজে বনোৱা কেক। আৰু আই হোপ তাই খুব বেছি ভাল পাব। আৰু এই ভিডিঅ'টো চোৱাৰ কাৰণে আপোনালোকক ধন্যবাদ।